মঞ্চত উপনিষ্ট বিশিষ্ট ব্যক্তিসকল আৰু সমুখত প্ৰকাশ সময় বহুত ধৰিবৰ কাৰণে ঠাইখিনিয়ে গুচি গৈছে মোৰ বক্তব্য শুনিবলৈ তেনেকৈ নাই তথাপিও মোক মতা হৈছে যেতিয়া মই দুআষাৰ কওঁ সৰুচলীয়াৰ লগত আপোনালোকৰ যেনেকুৱা গল্পৰ সম্পৰ্ক মোৰ সম্পৰ্কটো সেইটো নহয় তেখেতৰ লগত মোৰ সম্পৰ্কটো একেবাৰে ব্যক্তিগত এটা সময়ত মই জালুকবাৰীত আছিলোঁ মোৰ পৰিবাৰে বিশ্ববিদ্যালয়ত চাকৰি কৰাৰ কাৰণে আৰু ইঞ্জিনিয়াৰিং কলেজলৈ যোৱা যিটো ৰাস্তা সেই ৰাস্তাৰ আদিতে আছিলে আমাৰ ঘৰটো আৰু সৰুচলীয়া আমাৰ তালে অন্তত সপ্তাহত এদিন হ'লেও আহিছিল বিশেষকৈ তেওঁৰ ছোৱালীজনীৰ বিষয়ে আপোনালোকে জানে সেই ছোৱালীজনীয়ে তেখেতে অন্যৰ ঘৰলৈ নিনিলে আমাৰ ঘৰে লৈ আনিছিল কাৰণ মোৰ ছোৱালীজনী তাই বৰ ভাল পাইছিল আৰু কিছু সময় আমাৰ ঘৰত থাকি থাকিছিল আৰু সাধাৰণতে মালিগাঁৱৰ পৰা তেখেতে যেতিয়া চাইকেল মাৰি আহি থাকে তেখেতৰ এটা চাহ খাব মন যায় আৰু সেইকাৰণে আমাৰ তাত সময় মোৰ পৰিবাৰৰ লগত পৰিবাৰত কোনে কোনে কৈ মই বৰকাল চাহ খাওঁ এতেকে আমাৰ সম্পৰ্কটো গল্পতকৈ অন্য ধৰণে আছিল আৰু সৰুচলীয়া কিছুমান অৱশ্যে গল্পৰ লগত একেবাৰে সম্পৰ্ক নাই বুলি নহওঁ মই বৰ আনতকৈ বেছি মানে সুযোগ পাইছিলোঁ এইটোৱেই যে তেখেতে বহু গল্প লিখি তেখেতে লিখিছিলে সৰু সৰু টুকুৰা কাগজত আৰু তলৰ পৰা আখৰবিলাক ওপৰলৈ গুচি যায় পঢ়িবলৈ খুব অসুবিধা হয় তেখেতে তেনেকুৱা টুকুৰা টুকুৰা কাগজ লৈ আনে আনি পেলাই মোৰ পালে আগবঢ়াই দি কয় এইটো পঢ়ি চাওকচোন চাফা কৰিব পৰা হয় নেকি তেখেতে মোৰ লগত যেনেকৈ সৰুচলীয়া নহয় ষ্টুডেণ্ট মেডি এইবিলাক কোনোদিন কৰা নাই মই তেখেতৰ গল্পটো কি কওঁ আটাইতকৈ ডাঙৰ কথাটো হৈছিলে যে তেখেতৰ লেখাটো পঢ়াটো মোৰ কাৰণে বৰ অসুবিধা তেখেতে মোৰ মুখলৈ চাই থাকে যেতিয়া ধৰিব পৰা যদি মই ভালকৈ পঢ়িব পৰা নাই তে অক্ষৰবিলাক বৰ এটা অদ্ভুত ধৰণৰ লেখা তেতিয়া তেখেতে কয় দিয়ক মই পঢ়ি দিওঁ সেইটো মোৰ কাৰণে আৰু কষ্টকৰ হয় কাৰণ তেখেতে ইমান সৰু সৰুকৈ কয় মই মানে একো বুজিবও নোৱাৰোঁ ধৰিব নোৱাৰোঁ শেষত তেখেতে তেখেতে সেইটো অনুভৱ কৰিব পাৰিলে চাগে শেষত ক'লে ক'লে কি মই গল্পত কৈ গৈছোঁ কাইলৈ লৈ যাম গতিকে মোৰ বৰ সৌভাগ্য হৈছিল অন্য পাঠকতকৈ যে মই বহুত তেখেতৰ গল্প হাতে লিখা অৱস্থাত পঢ়াৰ এটা সুযোগ পাইছিলোঁ সৌৰচলীয়াৰ প্ৰতি মোৰ এটা বেলেগ শ্ৰদ্ধা আমাৰ ঘৰ পৰিয়ালৰ লগত তেওঁলোকৰ পৰিয়ালৰ এটা ঘনিষ্ঠ সম্পৰ্ক আছিল আৰু মই আজিৰ পৰা প্ৰায় 10-12 বছৰমানৰ আগতে মই দিল্লীলৈ যাওঁতে পেন কেপ ইণ্টাৰনেশ্যনেল বুলি এজন পাব্লিছাৰৰ লগত কথা পাতোঁতে তেওঁ এটা প্ৰশ্ন মোক কৰিলে আপোনালোকৰ ইন্দিৰা গোস্বামীৰ বাহিৰে আৰু কোনো লেখক নাই নেকি মই বোলো কিয় বোলে তেখেতে মানে বহুত ভাৰতীয় লেখকৰ লেখা প্ৰকাশ কৰে আৰু সেইবোৰৰ ওপৰত তেখেত বহুত কিতাপ প্ৰকাশ কৰিছে তাত পোৱা যায় মোক ক'লে যে সকলো ভাষাৰে বেংগলৰতো কথাই নকওঁ উৰিষ্যা বা এনেকুৱা ধৰণৰ হেৰিয়াত জেগাতো ইমানবোৰ লেখকৰ বিষয়ে কেঁচে আছে আপোনালোকৰ ইন্দিৰা গোস্বামীৰ বাহিৰে কাৰণ খুব মামণি গোস্বামীয়ে ইংৰাজীত ইন্দিৰা গোস্বামী বুলি লিখিছিলে আৰু আনৰ কিতাপ দেখোন নাই মই তেতিয়া ক'লোঁ যে বীৰেন ভট্টাচাৰ্যী বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যী জ্ঞানপীঠ পাইছে তেতিয়া তেখেতে মোক ক'লে যে আপোনালোকে এইবিলাক কিতাপ ইংৰাজীত কিছু নকৰে কিয় মোক সহায় কৰি দিয়ক মই প্ৰকাশ কৰিম তাৰপিছত ক'লে আপুনি নিজে এজন প্ৰকাশক আপুনি নকৰে কিয় সেই কথাটো ভাবিয়েই মই অসমীয়া লেখকৰ
বিভিন্ন ধৰণৰ লেখকৰ লেখা ইংৰাজী কিতাপ আৰু কিছু বছৰৰ পৰা কৰিবলৈ লৈছোঁ আৰু ষ্টাডিজ অফ মডাৰ্ণ সামিল ৰাইটাৰ্ছ বুলি এটা ছিৰিজ কৰিছোঁ তাত বিভিন্ন ধৰণৰ আমাৰ এতিয়ালৈকে ছখন কিতাপ ওলাইছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ পৰা আৰম্ভ কৰি হীৰেণ মুখৰ্জী তাত আমাৰ সেই ছিৰিজটোত পৌৰৱ কুমাৰ চলিহাও আছিল কিন্তু দুৰ্ভাগ্যবশতঃ পৌৰৱ কুমাৰ চলিহাৰ বিষয়ে যিজন লেখকক আমাৰ এজন শ্ৰদ্ধেয় ব্যক্তি তেখেত মোৰ শিক্ষকো আছিল শিক্ষক দিছিলোঁ তেখেতে প্ৰত্যেক বাৰে কয় যে আৰু দুমাহৰ ভিতৰত মই দি আছোঁ আৰু দুমাহৰ ভিতৰত দি আছোঁ আজি আঠ সাত আঠ বছৰ এনেকৈ যোৱাৰ পিছত মই অৱশ্যে এতিয়া কিতাপখন বেলেগক লিখিবলৈ দিছোঁ আৰু সম্ভৱ আৰু তিনি চাৰি মাহৰ ভিতৰতে সৰু চলিয়াৰ ওপৰত লেখা সেইখিনি কিতাপখন আচলতে আজি এই কিতাপখনো উন্মোচনৰ কথা মই ভাবিছিলোঁ কিন্তু দুৰ্ভাগ্যবশতঃ যিগৰাকী লেখিকাই কামটো কৰিছে তেখেতে আৰু এবাৰ ৰিভাইজ কৰিব বিচাৰিলে কৰাৰ কাৰণে কিতাপখন এতিয়া নহ'ল যদিও অহা তিনি চাৰি মাহৰ ভিতৰতে কৌৰৱ চলিহাৰ সমগ্ৰ ৰচনাৰ ওপৰত এখন কিতাপ মই প্ৰকাশ কৰাৰ কথা ভাবিছোঁ মোৰ খালী উদ্দেশ্য এটাই যে কৌৰৱ চলিহাই নহওক অসমীয়া লিখকৰ বিষয়ে যদি পঞ্চাছখন কিতাপ ভাৰতৰ পঞ্চাছটা লাইব্ৰেৰীত থাকে সেইটোৱেই মোৰ কাৰণে হ'ব অতি আনন্দৰ কথা লাইব্ৰেৰী অফ কংগ্ৰেছত মোৰ ইংৰাজী কিতাপ বেছিভাগ কিনি আছে তাত যদি কোনোবাই গৈ কেতিয়াবা অসমৰ লেখকৰ বিষয়ে কিবা পঢ়ে মোৰ ভাল লাগিব নেশ্যনেল লাইব্ৰেৰীকে আৰম্ভ কৰি যি চাৰিটা বিশিষ্ট লাইব্ৰেৰীত আমি কিতাপ দিব লগা হয় সেই লাইব্ৰেৰীবিলাকত যদি কিতাপবোৰ থাকে ভৱিষ্যতে অসমীয়া সাহিত্যৰ বিষয়ে বাহিৰৰ মানুহে জানিব মোৰ এই প্ৰকাশন যিখিনি আছে বেছি কিতাপ মই প্ৰকাশ কৰা তোমাৰ কথা ভবাও নাই বহুত কি হ'ব বুলিও মই ভবা নাই তথাপি এই তিনিদিনত সৌৰৱ চলিহাৰ কিতাপত আমাজনত যিটো ৰেচপন্স পাইছোঁ সেইটো দেখি মোৰ আটাইতকৈ সুখী হৈছোঁ কাৰণ আমি পৰহি গধূলি আমাজনত আপলোড কৰিছিলোঁ আৰু আজিলৈকে ছখন কিতাপ বিক্ৰী হৈ গৈছে এইটো এটা বৰ ৰেকৰ্ড যে ভাৰতীয় মানুহে বিশেষকৈ বাংগালোৰ বা তেনেকুৱা জেগাৰ পৰা বিভিন্ন কুৱেৰিজ আহিছে মোলৈ টেলিফোনো আহিছে এইটো কথাই মোক বৰ আনন্দিত আৰু সুখী কৰিছে যে সৌৰৱ চলিহা এতিয়া আৰু অসমীয়া লেখক হৈ থকা নাই তেখেত এজন ভাৰতীয় লেখকলৈ হয়তো এই কিতাপখনে লৈ যাব ইয়াকে কৈ মোৰ বক্তব্যৰ সামৰণি মাৰিলোঁ ধন্যবাদ